Hello friends, welcome to my channel. আজি আমি Nifty Banknifty লগতে কেইটামান ষ্টকৰ ভিউ চাম কাইলৈৰ কাৰণে। যদি আমি প্ৰথম Banknifty চাওঁ, Banknifty কি হৈছে আজি গেপ ডাউন ওপেনিং হৈছে। গেপ ডাউন ওপেনিং হোৱাৰ পিছত 28 তাৰিখৰ যিটো কেন্ডেল আছিলে, কেন্ডেলডালৰ লোটোৰ ওচৰত Banknifty সাপোৰ্ট লৈ ওপৰলৈ গৈছে। তো এই লেভেলটো হৈছে 40800 লেভেলটো যে আৰু আমি দেখিছো যে ওপৰ সাইডে আমাৰ এটা ইমিডিয়েট ৰেজিস্ট্যান্স আছে যিটো হৈছে 41600 লেভেলটো। তো যেতিয়ালৈকে বেংক নিফটিয়ে তলফালে 40800 লেভেলটো ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াক বিয়াৰিছ বুলি ভাবিব নোৱাৰো আৰু যেতিয়ালৈকে বেংক নিফটিয়ে 40600 লেভেলটো ওপৰ সাইডে ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াক বুলিছ বুলি ভাবিব নোৱাৰো। এতিয়া যদি আমি চাওঁ বেংক নিফটি আজি বহুত দিনৰ পৰা এটা টাইট ৰেঞ্জত এনেকে ফসি আছে। তো বেংক নিফটি এটা মোমেন্টাম পেন্ডিং আছে। এটা মোমেন্টামটো যদি ওপৰ সাইডে 40600 ব্ৰেক কৰে আমি ইয়াক লং যাব পাৰিম আৰু ই অল টাইম হাই ফালে গুচি যাব আৰু যদি তলফালে ই 40800 লেভেলটো ব্ৰেক কৰে তেতিয়া আহিবলগীয়া দিনত বেংক নিফটিক আমি 40300 প্ৰথম এই যিটো এটা গেপ পেন্ডিং আছে এই গেপ কিটা ফিল কৰিব বুলি আমি ভাবিছো যিটো লেভেল হৈছে 40100 আৰু 40000 লেভেলটো যেতিয়ালৈকে বেংক নিফটি এই ৰেঞ্জটো মাজত থাকিব তেতিয়ালৈকে আমি আপোনাৰ 40800 ৰ পৰা 41600 লেভেলটোলৈকে আমি এটা ৰেঞ্জৰ মাজত বেংক নিফটি ফসি থাকিব বুলি ভাবিছো। তো যেতিয়ালৈকে এই ৰেঞ্জটো ব্ৰেক নকৰে হয়তো তলফালে 40800 ব্ৰেক কৰিব লাগিব নহলে ওপৰফালে 41600 যেতিয়ালৈকে এই ৰেঞ্জ কিটা ব্ৰেক নকৰে বেংক নিফটিয়ে কোনো ধৰণৰ ক্লিয়াৰ ডাইৰেকশন নিদিয়ে। এতিয়া যদি আমি 5 মিনিট টাইম ফ্ৰেমত বেংক নিফটিক চাওঁ কাইলৈ আমি কেনেকৈ ট্ৰেড কৰিব পাৰোঁ। যদি কাইলৈ মাৰ্কেট গ্যাপ আপ খোলে, কাইলৈ যদি মাৰ্কেট গ্যাপ আপ খোলাৰ পিছত আজি দিনৰ যিটো হাই আছিলে যিটো আজি আমাৰ প্ৰিভিয়াস দুদিনৰ হাই আছে যিটো 40600 লেভেলটো বেংক নিফটিয়ে গ্যাপ আপ খোলাৰ পিছত যেতিয়ালৈকে এই লেভেলটো ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াক ওপৰ সাইডে ট্ৰেড নকৰো আৰু যদি আমাৰ অকমান সময় কটাই পিনি 15 মিনিট 20 মিনিট যদি গ্যাপ আপ খোলাৰ পিছত সাইডৱেজ হয় বেংক নিফটিয়ে যদি কাইলৈ 40500 40600 লেভেলটো ব্ৰেক কৰে তেতিয়া দেন আহিবলগীয়া দিনত আমি 40700 40800 লেভেললৈকে আমি ট্ৰেড কৰিব পাৰিম। ঠিক তেনেদৰে বেংক নিফটিয়ে যদি কাইলৈ গ্যাপ ডাউন খোলে, গ্যাপ ডাউন খোলাৰ পিছত বেংক নিফটিয়ে যেতিয়ালৈকে 40900 লেভেলটো ব্ৰেক নকৰে তলফালে তেতিয়ালৈকে আমি বেংক নিফটিক শৰ্ট নকৰো। এইটো এটা হৈছে ইম্পৰ্টেন্ট লেভেল আৰু আমাৰ ওপৰফালে লেভেলটো হৈছে 41500 লেভেলটো আৰু তলফালে হৈছে আমাৰ 40900 লেভেলটো। এই দুইটা লেভেল যেতিয়ালৈকে বেংক নিফটিয়ে ব্ৰেক নকৰে তেতিয়ালৈকে আমি কোনো ক্লিয়াৰ ডাইৰেকশন বা আমি বেংক নিফটিক সাইডৱেজ বুলি ভাবি লৈছো আৰু মোস্টলি কাইলৈ ফ্ৰাইডে কাইলৈ মোস্টলি বেংক নিফটি সাইডৱেজ হ'ব লাগে। হয়তো ৰাতি এটা গ্যাপ আপ বা গ্যাপ ডাউন দিয়াৰ পিছত বেংক নিফটিয়ে কাইলৈ দিনটোৰ কাৰণে সাইডৱেজ হ'ব পাৰে। ঠিক আছে, যদি আমি কাইলৈ বেংক নিফটিক ট্ৰেড কৰিবলৈ হয় আমাৰ প্ৰথম কনফাৰ্মেশন হ'ব আমি এই প্ৰিভিয়াস 2 ডেজ হাইটো যেতিয়ালৈকে ব্ৰেক নকৰে এইটো এটা আমাৰ দুদিনৰ হাই যিটো লেভেলটো হৈছে 41473 41473 লেভেলটো যেতিয়ালৈকে ওপৰ সাইডে ব্ৰেক নকৰে তেতিয়ালৈকে আমি বেংক নিফটিক ওপৰ সাইডে ট্ৰেড নকৰো আৰু তলফালে যদি আমি চাওঁ আমাৰ এডাল হৈছে আমাৰ S1 যেটো হৈছে আমাৰ সাপোৰ্ট যেতিয়ালৈকে আমাৰ এই সাপোৰ্টটো ব্ৰেক নকৰে যেটো হৈছে 40900 লেভেলটো তো তলফালে যদি গ্যাপ ডাউন খুলি পিনি 40900 লেভেলটো ব্ৰেক কৰে তেতিয়া আমি বেংক নিফটিক তলফালে ট্ৰেড কৰিম। ঠিক আছে আৰু যেতিয়ালৈকে বেংক নিফটি 40500 আৰু 40900 ৰ মাজত থাকিব 41500 আৰু 40900 ৰ মাজত যেতিয়ালৈকে বেংক নিফটি থাকিব তেতিয়ালৈকে আমি সাইডৱেজ বুলি বা ৰেঞ্জ বাউণ্ড মাৰ্কেট বুলি আমি কাইলৈ ট্ৰেড নকৰো। যেতিয়ালৈকে আমাৰ এই দুটা লেভেল যেতিয়ালৈকে ব্ৰিজ নকৰে তেতিয়ালৈকে আমি বেংক নিফটিক ওপৰ সাইডে বা তল সাইডে ট্ৰেড নকৰো। এতিয়া যদি আমি নিফটি ভিউটো চাওঁ ডেইলি টাইম ফ্ৰেমত নিফটিয়ে কি কৰিছে নিফটিও বেংক নিফটিৰ নিচিনাকে একে কৰিছে। তলফালে নিফটিয়ে 17900 টো হোল্ড কৰি আছে আৰু নিফটিয়ে ওপৰফালে 18190 বা 18200 লেভেলটো হোল্ড কৰি আছে। তো নিফটিয়ে যেতিয়ালৈকে তলফালে 17900 লেভেলটো ব্ৰেক নকৰে তেতিয়ালৈকে আমি নিফটিক তল সাইডে ট্ৰেড নকৰো বা আমি বিয়াৰিছ নহয় বুলি ভাবিব পাৰো আৰু যেতিয়ালৈকে নিফটিয়ে ওপৰ সাইডে 18200 লেভেলটো ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াক বুলিছ বুলি ভাবিব নোৱাৰো। যদি কাইলৈ মাৰ্কেট গ্যাপ আপ হোৱাৰ পিছত 18200 লেভেলটো ভাঙি দিয়ে তেতিয়াহলে আমি আহিবলগীয়া দিনত ইয়াক অল টাইম হাই বা 18300 18500 লেভেললৈকে আমি দেখিব পাৰিম বুলি আশা কৰিছো। ঠিক আছে, এইটো হৈছে আমাৰ নিফটি লেভেল। এতিয়া যদি আমি নিফটিক 5 মিনিটত চাওঁ আমি কাইলৈ নিফটিক কেনেকৈ ট্ৰেড কৰিব পাৰোঁ। এতিয়া যদি নিফটিক চাওঁ নিফটি যদি কাইলৈ গ্যাপ আপ খোলে নিফটি কাইলৈ গ্যাপ আপ খোলাৰ পিছত যেতিয়ালৈকে এই লেভেলটো ব্ৰেক নকৰে যেটো হৈছে 18120 লেভেলটো যেতিয়ালৈকে ওপৰ সাইডে 18120 লেভেলটো ব্ৰেক নকৰে তেতিয়ালৈকে নিফটি আমি সাইডৱেজ বুলি ভাবি লম আৰু ঠিক তেনেদৰে যদি নিফটি কাইলৈ গ্যাপ ডাউন খোলাৰ পিছত যদি নিফটিয়ে আহি পিনি আমাৰ এই লেভেলটো 17970 লেভেলটো যেতিয়ালৈকে তলফালে ব্ৰেক নকৰে তেতিয়ালৈকে আমি নিফটি তলফালে ট্ৰেড নকৰো আৰু এই দুইটা ৰেঞ্জ 18100 আৰু 17900 ৰ মাজত যদি বেংক নিফটি থাকে তেতিয়া আমি বেংক নিফটি কাইলৈ সাইডৱেজ বা কনসলিডেশন মাৰ্কেট বুলি আমি ভাবিব পাৰো। তো বেংক নিফটি লেভেল কিটা হৈছে আমাৰ ওপৰ সাইডে যদি আমি চাওঁ ওপৰ সাইডে আমাৰ লেভেলটো হৈছে 18118 লেভেলটো
আৰু যদি আমি তলফালে চাওঁ ইয়াৰ লেভেলটো এইটো হৈছে আমাৰ 17,970 লেভেলটো আৰু এই দুটা লেভেল ইম্পৰ্টেণ্ট কেলে কৈছো এইটো আমাৰ পিভটৰ এইটো R1 লেভেল আৰু এইটো পিভটৰ আমাৰ S1 লেভেল গতিকে R1 আৰু S1 লেভেল কেইটা সাধাৰণতে নিফটি আৰু বেংক নিফটিয়ে বহুত ধুনীয়াকৈ ৰেসপেক্ট কৰিব বুলি মই আশা কৰিছো এতিয়া যদি আমি ষ্টক চাওঁ আমাৰ প্ৰথম ষ্টকটো হৈছে ভাৰত ফগৰ যদি আমি চাওঁ মোমেন্টামটো ই 1 নৱেম্বৰত এটা আপসাইডে মোমেন্টাম কৰিলে মোমেন্টাম কৰাৰ পিছত ই কন্টিনিউয়াছলি সাইডৱেজলৈ গুচি গ'ল এতিয়া কাইলৈ যদি ভাৰত ফগে সাইডৱেজ খোলে বা গ্যাপ আপ খোলাৰ পিছত যেটো আমাৰ 869 লেভেলটো যেটো আমাৰ আজিৰ হাইটো এই 869 লেভেলটো ভাৰত ফগে যেতিয়ালৈকে ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াত ট্ৰেড নকৰো যদি কাইলৈ গ্যাপ আপ খোলাৰ পিছত যদি ভাৰত ফগে 869 লেভেলটো ব্ৰেক কৰি দিয়ে আৰু লগতে যদি আমি ভলিউমৰ কনফাৰ্মেশনটো পাই যাওঁ তেতিয়া আমি ভাৰত ফগক 880 লেভেল আৰু নেক্সট আমাৰ টাৰ্গেট হ'ব 890 লেভেললৈকে আমি ভাৰত ফগক ট্ৰেড কৰিব পাৰো তো এআই আছিলে মোৰ নিফটি আৰু বেংক নিফটি ভিউ যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পাইছে তেনেহলে মোৰ চেনেলটো লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু কিবা যদি আছে আপোনালোকে মোক কমেন্ট যোগে জনাব পাৰে তলতে মোৰ টেলিগ্ৰাম চেনেলৰ মই লিংকটো দি দিম যদি আপোনালোকে মোক পাৰ্সোনালি কিবা সুধিবলগীয়া আছে তেতিয়াহলে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ থ্ৰুৱেদি আপোনালোকে মোৰ লগত কমিউনিকেট কৰিব পাৰে